নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মাধুৰী মাই জীৱনৰ ইটি সিটো চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি এটা নতুন ভিডিঅ' আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ। আপোনালোক সকলোৱে চাব, যদিহে ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট, আৰু নতুনকৈ যদি চাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এটা কথা, ভিডিঅ'টিত যথেষ্ট দুখ ত্ৰুটি থাকি গৈছে যিহেতু আমাৰ এয়া প্ৰথম প্ৰয়াস, গতিকে ভুল হোৱাটো স্বাভাৱিক। কিন্তু অনাগত দিনবিলাকত আমি আপোনালোকক ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম। গতিকে যদিহে আপোনালোকে তেনেধৰণৰ কোনো ভুল ত্ৰুটি দেখে তেতিয়াহ'লে কমেণ্ট কৰিব আৰু আমি সেইখিনি শুধৰাই ল'বলৈ চেষ্টা কৰিম। ধন্যবাদ। দিনকাল যিখনে হ'ল তাতে বুঢ়া মানুহ কেনেকৈনো আহি থাকিবি। ল'ৰাটোকে কৈছিলোঁ বোলো তই যা, সি আকৌ কিনো ল'ৰা এটা পালোঁ আৰু, ভাতকেইটা খাব, ল'ৰা ছোৱালী কেইটামানক পঢ়াব, একো কাম এখন নকৰে ঘৰ। বোলো মই যাম আৰু বুঢ়া দেহাটো, মই টাইম টানি আহি আছোঁ আৰু। পিছে তোমাৰ ল'ৰা ছোৱালী একা কেইটা? এই মোৰ ল'ৰা নাই, ছোৱালীহে চাইজনী। অ হয় নেকি? মাতা আহোঁ, মাতা ছোৱালীকেইজনীকে চাওঁ, মাতা পেহা দিওঁ, মাতি দিছোঁ তেনেহ'লে। ঐ লিলি, এই আলহী আহিছে, তামোল এখন লৈ আছোন। বতৰ চতৰ যে যি যে হৈছে আৰু। তোমালোকৰ ককা দেই, ককা বুলি মাতিবা। সৰু ছোৱালীৰ নামটো পাহৰিছে দেখি। তোমালোকে দেখে লাগে যোৱা। পেহাদেউ, বহুত বছৰ দেখাই নাই আপোনাক, বিয়াতে যি দেখা। বিয়াৰো আজি 10 বছৰে হ'ল। বাৰু ঘৰত ভালনে সকলোৰে? কিনো ভাল বেয়া, মুঠতে আছো আৰু, থাকিব লাগে, কেইদিননো আছো আৰু থাকিব, থকা দিনকেইটা হয়নে? সেয়া মই পিছে দৰকাৰ এটাতহে আহিছিলোঁ। আমাৰ সেই এই 4 নম্বৰজনী, অ নহয় পাহৰিয়ে কৈছোঁ, আমাৰ 5 নম্বৰজনী একেবাৰে নুমলীয়াজনী বিয়া। বিয়া মানে আকৌ হেৰি এই বাকীকেইজনী গাঁৱতে দিলোঁ নহয়, এতিয়া এইজনী আকৌ অকণমান দূৰলৈ, এই বোলে বায়েকহঁতে কিবা এটা নিয়ম এটা কৰি এই বোলে বিয়াখন পাতোঁ, সেইকাৰণে আৰু বোলো মিতিৰকে নিমন্ত্ৰণটো দি যাওঁ। এই বিয়া এই বকতালে, এই তোমালোকক মাতিবলৈহে আহিছোঁ, সেই বিয়ালৈ যাবা, মই তামোল পাণটো উলিয়াই দিওঁ বাৰু, ৰবা। পিছে মই এতিয়া দেৰি নকৰোঁ আৰু, উঠোঁহে, গম পাইছা? নহয় পেহাদেউ, বহুত দিনৰ মূৰত আহিছা, চাহ একাপ খাই যাওঁ। দিয়া যদি দিয়া, খাই যাওঁ আৰু চাহকণ, যোৱা দিয়া দিয়া। অ পেহাদেউ কওক। এই বোলো আৰু কিবা কিবি ভাবিছা নে কি? মানে পেহাদেউ,
কি মামে আকো এ তোমার সাইজনি সোয়ালি হে সোয়ালি হে তোমার সাইজনি লড়াইতি না লাগে জানো লাগে ন হল লড়াইতি এ সোয়ালি সাইজনি কি তো হবো বেয়মাতি গুর মাই দিবা এই থ গুছি যাবগে পিছর লড়াইতি হে সব মানুষজনী তোমার গাভৰুৱে হৈ আছে তো অকল এটা কথা ভাবা আপুনি কৈছে তা কথাটো ভাবি চাম বাৰু এই নহয় এই দেখিছ নাই এই বতৰটো কিবা ইমান গম দি এতিয়াচোন কিবা সেই ডাৱৰহে আহিছে দেখিছ নাই ইফালে আকৌ বুঢ়া মানুহ থাকিও যাব নোৱাৰি ঘৰ নেপালেও দিগদাৰ হ'ব কথাটো গোটেই গৰু গাইখন আছে ল'ৰাটোৱে মানে নহয় এ মজা কিনো চাহ পানী খাই থাকি বোৱাৰীয়ে ইমান দেৰি কৈছে খৰি চাগে ফুৱাই ফুৱাই চাহ দিওঁতে দেৰিয়ে হ'ব মজা বেহাদে চাহকণ খাই যাওক এ নাই নাই চাহ নাখাওঁ তুমি কৈ দিবা এ নাখাওঁ নাখাওঁ এই দেৰি হ'বগৈ গৈ পেলাই তুমি বোৱাৰীক ক'বা দেই বোৱাৰী এতিয়া চাহ এটা খাই থাকিলে বহুত দেৰি হ'ব যাওঁ যাওঁ মাত খা অকমান দাঙকে দিব পাৰ ভিতৰৰ পৰা নুশুনি বটল দুটা লৈ আহিছে পানী খাওক হেৰি নহয় লিলি মোৰ মনলৈ অকল এটা কথাই আহি আছে কি কথা আহিছে ন আপোনাৰ মনলৈ হেৰি নহয় লিলি তোৰ বাৰু ল'ৰা পোৱালী এটা মা খাবলৈ মন নাযায়নে আমিচোন সিদ্ধান্ত কাহানিবাই ল'লোঁ আজি আপুনি আকৌ এইবোৰ কথা কিয় উলিয়াইছে এ নহয় অ' বুঢ়া বুঢ়ী হ'লে মুখৰ আগত চাহ ভাত যত্ন দিবলৈ পুবৰীহাল নালাগে নেকি নাতি পুতিয়ে ভৰা ঘৰখন বুঢ়া বয়সত চাবলৈ মন নাই নেকি হে মৰিলে কোনে চুলি খুৰাব কালি সেইবোৰ ভাবি ল'ৰা ছোৱালী পোৱা দিন গ'ল পঢ়া শুনা খেলা ধূলাত আগবঢ়াই নিলেই হ'ল লাগিলে ছোৱালীয়ে হওক ছোৱালীকেইজনীয়ে মাকৰ ঘৰলৈ আহিবলৈ হ'বচোন বাদ দিয়ক সেইবোৰ মোৰ গাত সেইবোৰ ভাবিবলৈ তেজবল শক্তি একেবাৰে নাইকিয়া হ'ল হ'ব হ'ব তই কথাটো এবাৰ ভাবি চাবি মই পথাৰৰ পৰা আহোঁ মাকজনী গ'লগৈ ঐ নিথৰুৱা নিথৰুৱা হ'ল
ভাল মানুহ কইম।